Hey guys, welcome to 9 Puspa Blog. Aru apnaloke gome paise aji dise high secondary result aru high secondary result aji mor guys finally bhai logol aji mor second division pai galu aru 31 takhe jontu video upload disilu aru heti video moi je koisilu mor porikha bahut mane beya hoisil aru english porikhat moi ajio 30 marke paisu aru logicot paisu 56 political 56 aru geography 76 paisu aru sadhanat pura 70 paisu aru practical mark mok geography dise Tirisor bhitorit pura 25 dise aru sadhanat 20r bhitorit pura 17 dise aru guys opekhar antar aji mu result phal hoi gol aru aji mane moi guys aisu mane pothar aru pothar mane ahilo bishek karanot mane bishek karan ekono hoy goru moi ana goru okon agot ase goru joni moi hodai nibula ho goru joni swasita hodai koi thaku aru gami meli asu dekhisam mukhon pura kola phoporan hina hoi ase aru khube anondito aji mu result phal hol আর বিশেষ পার্টি একুরিয়া নাই কি সেকেন্ড ডিভিজন পাইছো ইমান ফুর্তি নহয় আর জানো সেকেন্ড ডিভিজন পামে আর ফার্স্ট ডিভিজন আশা করা নাছিল আর বহুত সমস্যার মাজদি আজি মই পাসটো কইলু আর মনটো ভাল লাগিছে বারু মই রিজাল্ট রাতিপুয়া 8:45 তে পাই গলো আর মোর রোল নম্বর আছিল আর রোলটো আছিল 0877 আর নংটো আছিল 10048 আর মই পরীক্ষা দিছিল জামুগুরি উচ্চতর মাধ্যমিক বিদ্যালয় পুরা আর 22 ফেব্রুয়ারিত পরীক্ষা হৈছিল আর 18 মার্চত পরীক্ষা শেষ হৈছিল আৰু বিশেষ কথা একো নাই পাসটো কৰিলো টিএছবি কলেজত পঢ়িম আৰু আগন্তুক দিনত আপোনালোকে মৰমৰ আশীৰ্বাদ দিব আৰু ৰিজাল্টটো ভাল হওক আগলে আৰু মোৰ নতুন নতুন ভিডিও আহি আছে আৰু আপোনালোকে 31 তাৰিখে যোনটো ভিডিও চাইছিলে হেতু ভিডিও চাই নিশ্চয় গম পাইছিল যে ইয়াৰ ৰিজাল্ট ভাল নহব আৰু মই ভাবিছিলো মোৰ ইংলিছটো পৰীক্ষা বাদে বাকীকেইটা বাৰু পাস কৰিম বাৰু মানে হলো ইংলিছটো কম্পালসৰি ন পাসটো কৰিবই লাগিব আৰু অবশেষত মানে মই 22 মাৰ্ক কৰিছিলোঁ তাৰপিছত 8 মাৰ্ক গেছ মাৰ্ক দিলোঁ আৰু পাছটো কৰিলোঁ আৰু আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ আহিছে লাইক কমেণ্ট ছাবস্ক্ৰাইবটো কৰি দিব জলদি জলদি তোকে ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰি দিয়ক আৰু দেখিবলৈ ইমান ভালো হৈ থকা নাই গৰম দিছে আৰু বিশেষকৈ পৰিমাণে আৰু সমগ্ৰ অসমতে গৰমে পূৰা প্ৰভাৱ পেলাইছে আৰু দাঢ়িছিলোঁ ধুনীয়া কাটিছিলোঁ 27 তাৰিখে আৰু আজি কি ক'ম আৰু গাইছ বহুত ভাল লাগিছে আৰু যিসকলে পাছ কৰিছে সেইসকললৈও মোৰ ফালৰ পৰা বিশেষ অভিনন্দন থাকিলে আৰু মইতো ইমান ভালকৈ পাছ কৰা নাই হ'লোঁ আৰু ভিডিঅ'ৰ যোগেদি মই সকলোকে জনাব বিচাৰিছোঁ যে মই পাছ কৰিলোঁ অপেক্ষাৰ অন্তত আজি মোৰ ৰিজাল্টটো ভাল হৈ গ'ল আৰু যিসকল মোৰ পুৰণা ছাবস্ক্ৰাইবাৰ আৰু সেইসকলে জানে যে মোৰ ভিডিঅ'বোৰ কেনেকুৱা আৰু ভিডিঅ' এডিটিং কিয় নকৰোঁ আৰু সকলোৱে জানে আৰু যিসকল নতুন ছাবস্ক্ৰাইবাৰ মোৰ ভিডিঅ'বোৰ কমপ্লিটকৈ চাবা আৰু অকণো স্কিপ নকৰিবা আৰু যিসকলে নতুন চেনেল মানে নতুনকৈ মোৰ ইউটিউব চেনেলটো চাই আছে প্লিজ ছাবস্ক্ৰাইবটো কৰি দিবা একদম নাপাহৰিবা প্লিজ ছাবস্ক্ৰাইবটো কৰি দিবা একো নাই ক্লিক কৰি দিলে হ'ল বাকী একো নাই ছাবস্ক্ৰাইবটো মানে ছাবস্ক্ৰাইবটো কৰি দিবা আৰু মানে মোৰ ঘৰ হ'ল জামুগুৰিহাটৰ ঐতিহ্যমণ্ডিত বকুলগুৰি গাঁৱত আৰু সেইজনী ৰঙা গৰু যোনজনী দেখি আছে সেইজনী হ'ল মোৰ গৰু আৰু এইফালে দেখি আছে ধুনীয়া এটা নেচাৰেল প্লেচত আহি গৈছোঁ আৰু এইফালে পূৰা বাঁহ চাহ ধুনীয়াকৈ আছে এইফালে চাব পাৰে আপোনালোকে এটা দেখুৱাই দিছোঁ ড্ৰোন থকা এটা ড্ৰোন দি দেখুৱাই দিছোঁ ড্ৰোন নাই কিন্তু পূৰা চাব পাৰে আপোনালোকে চাই থকা ভাত চাত খাই ধুনীয়াকৈ আহিছোঁ পূৰা আৰু গাইছ কমেণ্ট কৰি জনাবচোন মই আগতকৈ শকত নে ক্ষীণ হৈছোঁ আৰু দেখিবলৈ কেনেকুৱা হৈছোঁ কমেণ্ট কৰি জনাবা আৰু চবেই মোক জম জম বুলি মাতি থাকে বাৰু আৰু গাইছ যদি মোৰ ভিডিঅ'ত যদি কথা পতা যদি কিবা ভুল মানে কওঁতে ভুল হৈছে ক্ষমা কৰি দিব প্লিজ আৰু কাইলৈও এটা নতুন ভিডিঅ' আপলোড দিম বুলি ভাবিছোঁ আপোনালোকে চাব আৰু ইমানখিনি ছাপৰ্ট কৰিছে আপোনালোকে আৰু আগলৈও ছাপৰ্ট কৰিব আৰু আজিনো কি আৰু আজি একো দেখাবলৈ অহা নাই সমগ্ৰ অসম মানে সমগ্ৰ জেগাতে পৰা গৰম অতিপাত গৰম কি ক'ব আৰু ভাত চাত কেইটামান খাই মেলি ডাইৰেক্ট পথাৰলৈ ওলাই আহিলোঁ ৰিজাল্টো ভালেই লাগিছে বাৰু চবেই পৰা ষ্টেটাছ লগাই ষ্টেটাছ লগাওঁতে সুধি আছে নয়না নয়না পাৰ্টি দিয়া পাৰ্টি দিয়া বিশেষ পাৰ্টি একো দিয়া নাই ময়ে খোৱা নাই পাৰ্টি আৰু কি দিম আৰু জানেই নহয় এইটো নাই ইমান তাকে অপেক্ষাৰ অন্তত আজি ৰিজাল্টটো ভাল হৈ গ'ল আৰু আৰু আগন্তুক দিনত কি হয় নাজানো আৰু আজিতো ৰিজাল্টটো ভাল হৈছে আৰু মই 31 তাৰিখে যোনটো ভিডিঅ' আপলোড দিছিলোঁ আৰু সেই ভিডিঅ'টোত মই যে কৈছিলোঁ এসপ্তাহত 100টা লাইক 500 ভিউজ আৰু চাৰিদিনত 80টা লাইক 300 ভিউজ আহিছে আৰু কমপ্লিট কৰি দিয়ক সেইখনো কমপ্লিট কৰি দিয়ক আৰু এইটো ভিডিঅ'ত মই আশা কৰিছোঁ 200 লাইক আৰু 1000 ভিউজ এসপ্তাহত কমপ্লিট কৰি দিব গৈছে আপোনালোকৰ ওপৰত মোক বিশ্বাস আছে মানে সম্পূৰ্ণ বিশ্বাস আছে আৰু আপোনালোকে মোৰ নিজৰ পৰিয়াল হয় ন ভাল বেয়া পৰীক্ষাত কেনেকৈ লিখিছিলোঁ কেনেকৈ পঢ়িছিলোঁ সকলো কৈছোঁ আৰু মই মিছা কথা ক'বলৈ গ'লে মিছা কথা মানে কি আৰু সঁচা কথা ক'বলৈ গ'লে মই 22 মাৰ্ক কৰিছিলোঁ ইংলিছত মোক 8 মাৰ্ক পৰা মানে গেছ মাৰ্ক দিছে নহ'লে মই আজি ফেইল কৰিলোহেঁতেন গাইছ সঁচা কথা কৈছোঁ আৰু গাইছ এতিয়া মই পূৰা আলিৰ ওপৰত মানে উঠি গৈছোঁ এইফালে চাব পাৰে এইফালেতো আলি হয় আৰু সেইফালে সেইটো বেলি পূৰা তাপ মাৰি আছে পূৰা গৰম দিছে এইফালে চাব পাৰে কিমান এটা ধুনীয়া নেচাৰেল প্লেচ আপোনালোকে চাব পাৰে গ্ৰ'টো চাব পাৰে এইফালে চাওক আৰু গাইছ আজিলৈ টাটা বাই বাই গুড নাইট নতুন এটা ভিডিঅ' পোৱাৰ প্ৰতিশ্ৰুতিৰে লগ পাই আছোঁ বাই বাই